এবাৰ কং বিজেপিকে ভোট দিও 50 বছৰ অসমত বিজেপি সরকার থাকক হিমন্ত বিশ্ব শর্মা আমাৰ অসমৰ উন্নতি হ'ব মিটা দেল 500 নহয় 1000 টকা লিটাৰক পেট্রোল 1000 লিটাৰ ইউক্রেনৰ যুদ্ধ হৈছে আমাৰ ইয়াতে তেলৰ দাম বাঢ়ে বস্তু দাম বাঢ়ে দিল্লীত কিয় তেল পেট্রোলৰ দাম বাঢ়া নাই আজি বৰ প্ৰথম খবৰটো হৈছে এটা ব্ৰেক ব্ৰেকিং কিন্তু এই মুহূৰ্তত এখন আসনি ওলাইছে যিখন আসনিৰ দ্বাৰা এই মুহূৰ্তত সকলে লাভ কৰিব লাখ টকা কি এই চৰকাৰী আসনি কেনেকে সুবিধা লাভ কৰিব পাৰিব কিয়নো ইতিমধ্যে চৰকাৰ বৃহৎ আসনি জারি কৰিছে এটা বহুতেই ভাল খবৰ লগৰে কাছে সুৰক্ষিত ভৱিষ্যতৰ বাবে এটা শংকাবিহীন জীৱন কটাবলৈ প্ৰতিটো পৰিয়ালে এক সুৰক্ষিত স্থানত বিনিয়োগ কৰিব বিচাৰে আনহাতে কৰোণা মহামাৰীৰ ফলত হোৱা সাম্প্ৰতিক পৰিস্থিতি মানুহে অধিক সুৰক্ষিত নিয়োগৰ বিকল্প বিচাৰি আছে যদি আপুনি সুৰক্ষিত সম্পূৰ্ণ সুৰক্ষিত বিনিয়োগ বিচাৰি আছে তেন্তে আপোনাৰ বাবে ডাকঘৰ সঞ্চয় আঁচনি এটা ভাল বিকল্প হিচাপে প্ৰমাণিত হ'ব কিয়নো চৰকাৰে এনেকুৱা এখন আঁচনি উলিয়াইছে যি আঁচনিৰ ফলত আপুনি অধিক অলপ নহয় অধিক লাভান্বিত হ'বলৈ সক্ষম হ'ব কি আঁচনি কেনেকৈ পাৰিব সম্পূৰ্ণ জনক আৰু ইয়াত কৈছে যে আপুনি ডাকঘৰ সঞ্চয় আঁচনিটো ভাল লাভ কৰিব পাব পাৰে ডাকঘৰ ক্ষুদ্ৰ সঞ্চয় আঁচনিটো বেংকৰ ফিক্সড ডিপ'জিটতকৈ বহু ক্ষেত্ৰত ভাল ই কম খৰচৰ সৈতে বিনিয়োগত বৃহৎ ধন উপাৰ্জন কৰাৰ সহায় কৰে এনে এখন ডাকঘৰ আঁচনি হৈছে পোষ্ট অফিচ ৰিকাৰিং ডিপ'জিট আঁচনি এই পোষ্ট অফিচ ৰিকাৰিং ডিপ'জিট আঁচনিৰ দ্বাৰা আপুনি বহুতো লাখ টকা আপুনি উপাৰ্জন কৰিবলৈ সক্ষম হ'ব আজি পোৱাৰ পাছৰ খবৰটো কিন্তু এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ খবৰ গুড নিউজ ইয়াত লিখাই আছে গুড নিউজ দিয়ে পিছত চৰকাৰী কৰ্মচাৰী আন এটা উপহাৰ পাবলৈ গৈ আছে এতিয়া চৰকাৰে প্ৰস্তুতি কৰিছে কি জানক এটা সৰ্বাতোতকৈ ডাঙৰ খবৰ প্ৰথমে এতিয়া আপোনালোক সকলো চৰকাৰী কৰ্মচাৰীক দিছে দিয়ে কিন্তু দিয়েই নহয় দিয়ে পিছত পুনৰ এটা বৃহৎ ডাঙৰ বাম্পাৰ ঘোষণা কৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ ডিয়াৰনেছ এলায়েন্স দিয়ে 3% বৃদ্ধি কৰাৰ পিছত এই মুহূৰ্তত চৰকাৰে পুনৰ এটা ডাঙৰ উপহাৰ দিয়াৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে সূত্ৰ অনুসৰি চৰকাৰে ইতিমধ্যে চৰকাৰী কৰ্মচাৰীসকলক গুৰুত্ব সহকাৰে বিবেচনা কৰি আছে যি ফিটমেন ফেক্ট কাৰক বৃদ্ধি কৰিব ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে এই নিৰ্দেশনা জাৰি কৰিছে ৰাজ্যৰ সকলো কৰ্মচাৰীসকলক এতিয়া ৰাজ্য চৰকাৰক এই নিৰ্দেশনা জাৰি কৰে কৰ্মচাৰীসকলৰ ফিটমেন কাৰক বৃদ্ধি কৰিবলৈ দীৰ্ঘদিন ধৰি হেঁচা দি আহিছে আৰু সংবাদ মাধ্যমৰ প্ৰতিবেদন অনুসৰি তেওঁলোকে সোনকালে এই ভাল খবৰ পাব পাৰে কৰ্মচাৰীসকলে শেহতীয়াকৈ দিয়ে উপহাৰ লাভ কৰিছে আৰু যি 31% আৰু 34% বৃদ্ধি হৈছে কৰ্মচাৰী ইউনিয়নবোৰে নিম্নতম মৌলিক দৰমহা 18,000 পৰা 26,000 বৃদ্ধি কৰাৰ দাবী জনাইছে আৰু ফিটমেন কাৰক 2.57 গুণৰ পৰা 3.68 গুণলৈ বৃদ্ধি কৰিবলৈ দাবী জনাইছে মূল দৰমহা 2017 চনত বৃদ্ধি কৰা হৈছিল আৰু ইয়াত কৈছে যে কৰ্মচাৰীসকলৰ দাবীৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে জুন 2017ত ইতিমধ্যে কেবিনেটে সপ্তম দৰমহা আয়োগৰ পৰামৰ্শ ৰূপায়ণত অনুমোদন জনাইছিল তাত 34টা সংশোধন হৈছিল আৰু পৰিৱৰ্তন অধীনত নিম্নতম 7,000 টকা মৌলিক দৰমহাৰ পৰা 18,000 টকালৈ বৃদ্ধি কৰা হৈছিল নিম্নতম মৌলিক দৰমহা 8,000 টকা বৃদ্ধি হ'ব এই মুহূৰ্তত সৰ্বাতোতকৈ ডাঙৰ খবৰ কিয়নো নিম্নতম যি মৌলিক দৰমহা আছে 8,000 টকা পৰ্যন্ত বৃদ্ধি হ'ব আৰু সেয়ে ইয়াত কৈছে যদি চৰকাৰে কৰ্মচাৰীসকলৰ চাহিদা অনুসৰি তেওঁলোকৰ মূল দৰমহাৰ বৃদ্ধি ঘোষণা কৰে নিম্নতম মৌলিক দৰমহা 18,000 টকাৰ পৰা 26,000 টকা পৰ্যন্ত বৃদ্ধি পাব এনেদৰে কেৱল মৌলিক দৰমহা 8,000 টকা বৃদ্ধি কৰা হ'ব এতিয়া বিদ্যমান ফিটমেন ফেক্টৰ কাৰক পৰিৱৰ্তে এটা নতুন ফিটমেন কাৰক উপস্থাপন কৰাৰ দাবীও আছে লগতে কৈছে যে যদি এই চাহিদা অনুসৰি ফিটমেন কাৰকৰ সূত্ৰ সলনি কৰা হয় মৌলিক দৰমহা বৃদ্ধি হ'ব তেন্তে কৰ্মচাৰীসকলৰ দৰমহা একেবাৰে ডাঙৰ বৃদ্ধি হ'ব এটা বহুতেই ডাঙৰ ভাল খবৰ কিয়নো এই মুহূৰ্তত ফিটমেন কাৰকৰ সূত্ৰ 2.57 গুণ নিৰ্ধাৰণ কৰা হৈছে আৰু কিন্তু বৃদ্ধিৰ পিছত ই 3.68 গুণ থাকিবগৈ আজি বাৰ পাছৰ খবৰ কিয়নো মুখ্যমন্ত্ৰী এই মুহূৰ্তত জনসভাৰে ভয়ংকৰ বোমা নিক্ষেপ কৰিছে হাহাকাৰ অৱস্থাৰ কিয়নো এখন সাধাৰণ জনসভা নহয় মুখ্যমন্ত্ৰীৰ উপস্থিতিত জনসভাৰ এই মুহূৰ্তত বোমা নিক্ষেপ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে লগতে ইয়াত কৈছে যে মঙলবাৰে ইতিমধ্যে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ জনসভাৰ ওচৰত বোমা নিক্ষেপ কৰাৰ ঘটনাক লৈ তীব্ৰ চাঞ্চল্যকৰ সৃষ্টি হৈছে কিয়নো এজন মুখ্যমন্ত্ৰীৰ মন্ত্ৰী জনসভাৰ ওচৰত বহি বোমা বিস্ফোৰণ ঘটনা সংঘটি হৈছে মঙলবাৰে বিহাৰৰ নালন্দা জিলাত অনুষ্ঠিত হোৱা মুখ্যমন্ত্ৰী নীতিশ কুমাৰ জনসভাৰ ওচৰৰ অচিনাক্ত দুৰ্বৃত্তই বোমা নিক্ষেপ কৰিছে যাক লৈ এতিয়া হাহাকাৰ ভয়ংকৰ ঘটনা পৰিস্থিতিৰ সৃষ্টি হৈছে মুখ্যমন্ত্ৰী জনসভাৰ ওচৰত বোমা নিক্ষেপ ঘটনা সংঘটিত হোৱাৰ পাছতেই বিহাৰ আৰক্ষীয়ে তদন্ত চলাই উক্ত ঘটনাৰ সৈতে জড়িত থকা অভিযুক্ত এজন ব্যক্তিক এই মুহূৰ্তত আটক কৰিবলৈ সক্ষম হৈছে যদিও এটা ঘটনাই সমগ্ৰ পৰিৱেশৰ সৃষ্টি ভয়ানক পৰিৱেশৰ সৃষ্টি কৰিছে কিন্তু বিহাৰ আৰক্ষীয়ে ঘটনা সন্দৰ্ভত অধিক তথ্যৰ সন্ধানত তদন্ত আৰম্ভ ইতিমধ্যে কৰিছে নীতিশ কুমাৰ জনসভাৰ ওচৰত
বোমা বিস্ফোরণ সংঘটিত হওয়ার পশত বহু লোক আতঙ্কিত হয়ে পড়ে। কিছুদিন পূর্বে মুখ্যমন্ত্রী নীতিশ কুমার এজন লোকে আক্রমণ করেছিল আর পরবর্তী সময় নীতিশ কুমারক আক্রমণ করা লোকজন মানসিকভাবে অসুস্থ আছিল বলে জানিপরা হয়েছে। কিন্তু নীতিশ কুমার গৃহ শহর বখতিয়ারপুরত উক্ত ঘটনাটি এই মুহূর্তত সংঘটিত হয়েছে। আজি বার পাছৰ খবৰ, কিয়নো এতিয়া হুড়াহুড়ে গেছে আলফা স্বাধীনলে যুবক যুবতী সকল। কিয় এই মুহূর্তে একটা বৃহৎ হুঙ্কার আহি পড়েছে। ইয়াত প্রথমে একটা কথা উল্লেখ করেছে যে আলফা স্বাধীনলে গল পুনে 10 যুবক, ইয়ারে 5গৰাকী গুৱাহাটী। কিন্তু এটা ইতিমধ্যে সংবাদ মাধ্যমৰ সৈতে সাক্ষাৎ হোৱা হৈছিল। ইয়াত কৈছে যে নগাই কিয় কৰিব পৰা পাৰে, কিয় অসমীয়াই নোৱাৰে, এই প্ৰশ্ন পৰেশ বৰুৱাৰ। আচলতে অসমীয়া কোন, এই প্ৰশ্ন কৰিছে পৰেশ বৰুৱাই। আলোচনাক লৈ কিমান আশাবাদী পৰেশ বৰুৱা, কোনে হত্যাৰ চেষ্টা কৰিছিল আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক, কেনেকৈ এবাৰ আটক হৈছিল আলফা মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱা, এই মুহূৰ্তত এই প্ৰশ্ন এতিয়া উত্তৰ আহি পৰিছে। লগতে ইয়াত কৈছে যে নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠন আলফা স্বাধীনলৈ পুনৰ 10 যুৱকে যোগদান খবৰ পোহৰলৈ আহিছে। ইতিমধ্যে মঙলবাৰ পুৱা 10 বজাত ম্যানমাৰ আলফাৰ শিবিৰত এই নতুন 10 যুৱকৰ উপস্থিতি হয়গৈ। আলফাৰ স্বাধীনৰ ইতিমধ্যে এক শীৰ্ষ সূত্ৰই সদৰি কৰাৰ মতে 10 সদস্যৰ ভিতৰত 5 গুৱাহাটী আৰু পাৰ্শ্ববৰ্তী অঞ্চলৰ। আলফাই শীৰ্ষ সূত্ৰই সদৰি কৰাৰ মতে মঙলবাৰে ম্যানমাৰ শিবিৰত উপস্থিত হোৱা 10 সদস্যৰ ঘৰ গুৱাহাটী বেলতলা চাংচাৰী আজাৰ পানীখাইটি বকু গোলাঘাট আৰু পানীতোলত এই মুহূৰ্তত বুলি খবৰ আহি পৰিছে। এইকেইটা উল্লেখযোগ্য যে বিগত এটা বছৰত বহুসংখ্যক যুৱক যুৱতীয়ে পৰেশ বৰুৱাৰ নেতৃত্বাধীন আলফাত স্বাধীনত যোগদান দিছে। নতুন সদস্য ভৰ্তিৰ সংখ্যা মঙলবাৰ পৰ্যন্ত 237 বুলি জানিব পৰা গৈছে। ইয়াৰ বিপৰীতে নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠনটোত যোগদানৰ বাবে যোৱা বহু যুৱক যুৱতীৰ মাজপথতে আৰক্ষী সেনাই ইতিমধ্যে আটক কৰিছে। কিন্তু এই মুহূৰ্তত এটা খবৰে পুনৰ চাঞ্চল্যকৰ হাহাকাৰ সৃষ্টি কৰিছে। আজি পোৱাৰ পাছৰ খবৰ, এতিয়া বিদ্যুতৰ বিল আৰু নাহে, এই মুহূৰ্তত এটা বৃহৎ খবৰ আহিছে যিটো খবৰ শুনাৰ পিছত আপোনাৰো চকু কপালত উঠিব। বৰ্তমান সময়ত অত্যাধিক বিদ্যুতৰ বিল ভৰি হাইৰাণ হৈছে আনকি সকলো। কিন্তু এই মুহূৰ্তত এইকেইটা সাধাৰণ টিপছৰ পাছতে আপুনি মানি চলক, তাৰপিছতে আপোনাৰ বিদ্যুতৰ বিল নাহাই হ'ব, অতি কমি হ'ব। এই মুহূৰ্তত এটা বৃহৎ ভাল খবৰ আহি পৰিছে বিদ্যুতৰ গ্ৰাহকসকলৰ বাবে। প্ৰতিটো পৰিয়ালৰ বিদ্যুতৰ ব্যৱহাৰ অতি গুৰুত্বপূৰ্ণ। কিন্তু বহুতৰে দৈনিক লাইট, ফেন, টিভি, ৰিফ্ৰিজাৰেটৰ, ইণ্ডাকশ্যন, মাইক্ৰ'ৱেভ আৰু বহুতো বৈদ্যুতিক সঁজুলি ব্যৱহাৰ কৰে। কিন্তু ফলস্বৰূপে বৃহৎ পৰিমাণৰ বিদ্যুতৰ বিল পৰিশোধ কৰিব লগা হয়। আৰু আকৌ বহুতেই সাধাৰণভাৱে বিদ্যুৎ ব্যৱহাৰ কৰাৰ পাছতো অত্যাধিক বিল দেখি মূৰে কপালে হাত দিবলগীয়া হয়। কিন্তু এতিয়া সংকুচিত হৈছে নেকি আৰু চিন্তাৰ কৰিবলগীয়া কোনো কাৰণ নাই, কাৰণ এতিয়াৰ পৰা আৰু বিদ্যুতৰ বিল নাহে এনেদৰে। কিয়নো এতিয়াৰ পৰা আপুনি এই ইতিমধ্যে ইয়াত কোৱা অনুসৰি লাইট হওক, ফেন হওক, টিভি হওক, ৰেফ্ৰিজাৰেটৰ হওক, ইণ্ডাকশ্যন হওক, মাইক্ৰ'ৱেভ হওক আদি যিমান বিদ্যুতৰ এই সঁজুলিসমূহ আছে, এই বিদ্যুতৰ সঁজুলিসমূহ যিমানে আপুনি ব্যৱহাৰ নকৰক আপোনাৰ বিদ্যুতৰ বিল কোনো কাৰণতে এতিয়া আৰু নাহে, কিয়নো মূৰে কপালে আৰু হাত দিবলগীয়া নহয়। ইয়াত কৈছে যে বিসংগতিপূৰ্ণ ইলেক্ট্ৰিক বিল অহাৰ মুখ্য কাৰণ হ'ল বৈদ্যুতিক সঁজুলি ব্যৱহাৰ কৰোঁতে অসাৱধান হোৱা। কেতিয়াবা নিম্নমানৰ বৈদ্যুতিক সামগ্ৰী ব্যৱহাৰ কৰাৰ বাবেও অধিক বিদ্যুতৰ বিল ভৰিবলগীয়া হয়, কাৰণ নিম্নমানৰ সামগ্ৰীয়ে অধিক বিদ্যুৎ ব্যৱহাৰ কৰে। অৱশ্যে যদি আমি কিছুমান সহজ উপায় অনুসৰণ কৰোঁ, তেন্তে আমি বিদ্যুতৰ বিলৰ নামত দেহৰ ঘাম উলিয়াই উপাৰ্জন কৰা ধন ৰাহি কৰিব পাৰোঁ। এতিয়া আপুনি যিসমূহ নিম্নমানৰ বিদ্যুতৰ বস্তু লয় সেইবোৰৰ বাবে আপোনালোকৰ বিদ্যুতৰ বিল আহে। আপুনি উচ্চমানৰ যিসমূহ বিদ্যুতৰ সঁজুলি আছে সেইবোৰ ব্যৱহাৰ কৰক আৰু তাৰপিছতে আপুনি প্ৰমাণ লাভ কৰিব যে বিদ্যুতৰ বিল সঁচাকৈয়ে নাই অহা, বহুতেই কম আহিছে।